আজি আমাৰ এডুপুৰৰ ফালৰ পৰা আপোনাৰ কণ্ঠমেলা চিত্ৰাঙ্কন প্ৰতিযোগিতা আৰম্ভ কৰা হৈছে। তাত আপোনাৰ গ্ৰুপ এ, গ্ৰুপ বি আৰু গ্ৰুপ চিত আমি তিনিটা কেটেগৰি ডিভাইড কৰিছোঁ। আৰু গ্ৰুপ এত আপোনাৰ এল কে জিৰ পৰা ক্লাছ ফ'ৰলৈকে আৰু গ্ৰুপ বিত আপোনাৰ ফাইভৰ পৰা ক্লাছ এইটলৈকে আৰু গ্ৰুপ চিত আপোনাৰ নাইনৰ পৰা ডিগ্ৰীলৈকে। গতিকে আহকচোন আমি চিত্ৰাংকন প্ৰতিযোগিতাখন ভালকৈ চাওঁ। তাৰ ক'ব নেকি কেনেকুৱা লাগিছে আজি? আজি এই চিত্ৰাংকন প্ৰতিযোগিতা এডুপুৰ ছ'চাইটিৰ ফালৰ পৰা কৰা, বৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে পাৰ্টিচিপেট কৰিছে। আপুনি তাকে দেখা পাব বেক চাইডেও আৰু বাকীখিনি অলংকৃতে আপোনাক দেখাব আৰু সিহঁতৰ লগত এবাৰ কথাও পতাই দিব কেনেকুৱা অনুভৱ হৈছে। ধন্যবাদ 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 থাকিলোঁ ৰাজকুমাৰ ছাৰলৈ। এয়া আমি এতিয়া ষ্টুডেণ্টবিলাকক সুধোঁ কেনেকুৱা অনুভৱ হৈছে, কেনেকুৱা লাগিছে তোমাৰ আজি? তোমাৰ নামটো ক'বা। ভাৰ্গৱী তালুকদাৰ। কোন ক্লাছ? ক্লাছ এইট এইবাৰ। কোন স্কুল? কনভেণ্ট। কি আহিছে তোমাৰ আজি? আমাৰ ভিলেজ নেচাৰটো। আচ্ছা, এয়া আমি নেক্সট ষ্টুডেণ্টৰ ওচৰলৈ আহিছোঁ। তোমাৰ নামটো কি? মহানৱ কুমাৰ কলিতা। কোন স্কুল? বস্কো হাইস্কুল। কি আঁকিব আহিছে তোমাৰ? অ'কে, সি আঁকি আছে বাৰু। মেমৰ পৰা জানিব বিচাৰিছোঁ মেমৰ আজি কেনেকুৱা অনুভৱ। নমস্কাৰ সকলোকে আৰু এডুপুৰ ছ'চাইটিক ধন্যবাদ যে মোক আজি এই বিচাৰ কৰাখনত নিমন্ত্ৰণ জনাইছে। আৰু ভাল লাগিছে আৰু যথেষ্ট ছাত্ৰ ছাত্ৰী ওলাই আহিছে কম্পিটিশ্যন জইন কৰিবৰ কাৰণে। আৰু বতৰো ভাল, যোৱাকালি বতৰ বেয়া, আজি কিন্তু সুন্দৰ বতৰ। সকলোৱে সুন্দৰকৈ চিত্ৰ অংকন কৰিছে। আমি তিনিটা বিষয়ত যিকেইটা দিছোঁ আঁকিবৰ কাৰণে সিহঁতে নিশ্চয় সুন্দৰকৈ অংকন কৰিব। ধন্যবাদ থাকিল মেমলৈ। নৱচামে যথেষ্ট উপকৃত হ'ব এই পৰিৱেশত আৰু আগন্তুক দিনত ইয়াৰ উত্তৰোত্তৰ কামনা কৰিছোঁ আৰু যাতে পাতি থাকে তেনেকুৱা অনুষ্ঠান। ধন্যবাদ থাকিল ছাৰলৈ। ইয়াতে আপোনাৰ এল কে জিৰ পৰা ক্লাছ ফ'ৰলৈকে ষ্টুডেণ্টবিলাক আছে। আহকচোন আমি তেখেতসকলৰ ছবিবিলাক চাওঁ। তোমাৰ নামটো কি? ৰাগিনী গুপ্তা। কোন ক্লাছ? ক্লাছ ফ'ৰ। কি আঁকিছা তুমি আজি? চিনেৰী। চিনেৰী আঁকিছা? টেনিছ এইফালে অকণ দেখাই দিয়া। কি নাম? কোন ক্লাছ? নাৰ্চাৰী। এইফালে চাই কোৱা, এইফালে চাই কোৱা, কেমেৰাত চাই কোৱা। কি নাম? কোন ক্লাছ তুমি? নাৰ্চাৰী। কি আঁকিছা তুমি আজি? ঘৰ। ঘৰ আঁকিছা? ক'ত তুমি দেখাই দিয়া ঘৰটো, বাৰীৰ দাদাজন দেখাই দিয়া ঘৰটো, তুমি দেখাই দিয়া, এনেকৈ দেখাই দিয়া। দেখিছে দাদাই? দেখিছে তুমি দাদাফালে চাই, হাঁহি দিয়া, হাঁহি দিয়া এবাৰ দাদাফালে চাই দিয়া। তুমি দেখাই দিয়া ছবিটো দাদাৰ ফালে, চাৰ্ট পেপাৰখন দেখাই দিয়া, এইফালে কেমেৰা ফালে দেখাই দিয়া। তোমাৰ নামটো কি? মোৰ নামটো প্ৰজ্ঞান শৰ্মা। কোন স্কুল? ডন বস্কো হাই স্কুল। কোন ক্লাছ? ক্লাছ টু। টু, ধুনীয়া কিছা। দেখাই দিয়া তোমালোকে, দেখাই দিয়া দাদাফালে চাৰ্ট পেপাৰটো, তোমালোকে দেখাই দিয়া কি আঁকিছা, দেখাই দিয়া কেমেৰা ফালে, দেখাই দিয়া দাদাহঁতক, সেইফালে দেখাই দিয়া, তোমালোকে দেখাই দিয়া, চবেই দেখাই দিয়া দাদাফালে চাৰ্ট পেপাৰ কি আঁকিছা। খুব ধুনীয়া আঁকিছা, ৰখা, ঠিক আছে, হৈ যাব হৈ যাব, আঁকা এতিয়া আঁকা। অঁ তুমি কি আঁকিছা দেখাই দিয়া, দেখাই দিয়া দাদা চাৰ্ট পেপাৰ দেখাই দিয়া। তোমাৰ নামটো কি? অংকিত বৰা। কোন স্কুল? শংকৰদেৱ। শংকৰদেৱ, কোন ক্লাছ? ওৱান। ওৱান, ই বহুত কান্দিছে দেই, ইয়াক চোৱা, ইয়াৰ নাম, তোমাৰ নামটো কি? নমস্কাৰ, জিৰি বিগু বৰা। কিয় কিয় কান্দিছিলা কিয় তুমি? আঁকিব নোৱাৰি কাৰণে। কি আঁকিছে দেখাই দিয়া, দাদাখন দেখাই দিয়া, কি আঁকিছে দেখাই দিয়া। ঠিক আছে।
নামটো পায়েং কি নাম পুরা পায়েং কোন ক্লাস 2 তুমি মাস্ক খুলি পারিবা নেকি আ মুখটো দেখাই দে ফালে ক্যামেরা ফালে কোন ক্লাস তুমি 2 তুমি কি খুই খুই আকি আছা ভাল লাগে এনেকে দিগদার হয় এনেকে দিগদার হয় ইয়ার আপনার গ্রুপ সি আর গ্রুপ বি স্টুডেন্ট খিনি আছে আহসন টেখাটা কলক কোডু কি আকিছে কি নাম তোমার তুষার বড়ুয়া তুষার কোন স্কুল ডনবস্কো হাই স্কুল ডনবস্কো কোন ক্লাস 10 10 কি আকিছা তুমি আজি গ্রন্থমেলা দেখাই দিছো ক্যামেরা ফালে এপাক তোমার নাম তো কি তন্ময় ঘোষ কোন স্কুল ডনবস্কো হাই স্কুল দেখাই দিয়া সিনারিটো খুব ধুনিয়া আকিছে একবার দেখাই দিও এফালে দেখাই দিও এটো তোমার নামটো কি লাভলি শইকীয়া কোন স্কুল কেবি নাম্বার 1 কেবি কি আকিছা তুমি আজি গালারিছ দেখাই দিও এফালে ক্যামেরা ফালে কিছা তুমি সিনারি দেখাই দিয়া ক্যামেরা ফালে এ গ্রুপ বি হয় ন গ্রুপ বি হয়